অবৈধ দখলকারীর বিরুদ্ধে এবার উলাই আহিল দুখন গাঁওয়ের রাইজ। নলবাৰী জিলাৰ বৰক্ষেত্ৰীৰ দৌলাহাল উন্নতি সাধিনী সভাৰ অধীনত থকা বৰপেটা জিলাৰ হৰ্থেবাৰী ৰাজচক্ৰৰ অন্তৰ্গত খণ্ডাজানত একাংশ দুৰ্বৃত্তই অবৈধ দখল চলোৱা বুলি অভিযোগ উত্থাপন কৰিছে ৰাইজে। গছ গছনি তহিলং কৰি খণ্ডাজানৰ ওপৰত দুৰ্বৃত্তই সাজিছে পকী দোকানঘৰ। আজি পুৱাই খণ্ডাজানৰ বুকুত ফকলেণ্ড লগাই দুৰ্বৃত্তই খণ্ডাজানৰ বুকুত অবৈধ খনন চলাই থকাৰ সময়তে দৌলাহাল ৰাইজ আৰু মাছদিয়া গৰৈমাৰীৰ ৰাইজ উপস্থিত হৈ অবৈধ দখলকাৰীৰ বিৰুদ্ধে সৰব হৈ পৰে। ততালিকে মাছদিয়া আৰু দৌলাহাল আৰক্ষীক খবৰ দিয়ে ৰাইজে। ঘটনাস্থলীত মাছদিয়া আৰু দৌলাহাল আৰক্ষী উপস্থিত হৈ ঘটনাৰ বুজ লোৱাৰ লগতে মাছদিয়া আৰক্ষীয়ে ফকলেণ্ডখন জব্দ কৰি আৰক্ষী চকীলৈ লৈ আহে। আনহাতে অবৈধ দখল উচ্ছেদ কৰিবলৈ চৰকাৰ তথা প্ৰশাসনলৈ আহ্বান জনাইছে ৰাইজে। সমস্যাটো আমি আজি দেখিলোঁ মানে আমাৰ যিটো দৌলাহালৰ খণ্ডাজান যিটো আছে সেই খণ্ডাজানটোৰ সম্পৰ্কত আমাৰ এনেকৈ আমাৰ চালখোৱা পানীটো আউটলেট হৈ যায়। এই আমাৰ দৌলাহাল হওক আমাৰ মাছদিয়া হওক এই গোটেইখিনি পানী আমাৰ খেতিয়ক মানুহখিনিৰ সুবিধাৰ্থে এনেকৈ পানীখিনি ওলাই যায়। তেওঁলোকে খণ্ডা বুলি আমি আগৰ পৰাই জানো, পূৰ্বপুৰুষসকলে আমাৰ লগত মিলিজুলি এই খণ্ডাজানটো তেওঁলোকে খান্দি তেওঁলোকৰ হয়তো খেতি বাতি যিবিলাক আছিল এইখিনি এইটো ৰাস্তাইদি লৈ গৈছিল। এতিয়া আমি দেখিছোঁ যে ইয়াত এই জানটো বহুলাংশেই তাৰমানে বেদখল হৈ গৈছে। আৰু এই আমি আমাৰ সুঁতি এটা কালসুঁতি আছিলে, সেই কালসুঁতিটো দোকান সমাজে আমি খান্দাৰ কাৰণে আজি চাব আহিছিলোঁ। আহি দেখোঁ যে ইয়াত জেচিফি দি তেওঁলোকে খান্দি আছে আৰু দেখিছোঁ যে তাৰমানে সেইটো মাৰি ফেলে খান্দি আছে তেওঁলোকে, আৰু এই জানটোতে তাৰমানে তেওঁ বসবাস কৰাৰ কাৰণে সুবিধা কৰি লৈ আছে। পৰা